মৰমবোৰ সীমাহীন, মৰমবোৰ যেন মূল্যহীন, মৰমবোৰ অজানা অচিন। যিমান পাৰা সোনকালে চহীটো কৰি দিবা। ভাবি চিন্তি চহী কৰাৰ বাবে কোৰ্টে তোমাক এটা বছৰ দিছে। অ'কে, ডিভোর্স। কাৰণ মৰমবোৰ, মৰমবোৰ মোৰ প্ৰেৰণা, মৰমবোৰেই মোৰ ঘৰ, মৰমবোৰেই মোৰ সকলো। মোক একো নুসুধিবা বোৱাৰী, আজি মই এজন অথৰ্ব মানুহ, পংগু মানুহ, অন্ধধিত ৰাষ্ট্ৰ। মোৰ এনেকুৱা লাগিছে যেন এটা ডাঙৰ ভূমিকম্প আহি সেই গোটেই ঘৰটো ভাঙি ছিঙি চুৰমাৰ কৰি থৈ গ'ল। এই ভঙা ঘৰটোত তোমাৰ দৰে লক্ষ্মী থাকিব নালাগে। তুমি গুচি যোৱা বোৱাৰী, তুমি গুচি যোৱা। বতাহে বতাহে মৰম বৈ থাকে উমনি। নাই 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 নাই, এই নাটক আছিল, কেৱল নাটক। মোৰ মতেৰে কেৱল ধূপ দিয়া, চাকি জ্বলোৱা, কাপোৰ ধোৱা, ভাত ৰন্ধা, কাৰো মানুহ শুশ্ৰূষা কৰাই গৃহলক্ষ্মী সংজ্ঞা হ'ব নোৱাৰে। সোণ ৰূপেৰে জুখি চাব নোৱাৰি। আজিৰ যুগৰ সমস্ত কাম কৰি যিয়ে নিজৰ প্ৰতিভা বিস্তাৰ কৰিব পাৰিব, সিয়ে মোৰ চকু গৃহলক্ষ্মী। সোণ ৰূপেৰে জুখি চাব।